নমস্কাৰ। আপুনি আমাৰ এই পয়তিমতাই অনুষ্ঠানত উপস্থিত থকাৰ কাৰণে আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমে আমি শিৱসাগৰ জিলাৰ ডিব্ৰুগড় বৰুৱা চাংমাই গাঁৱত উপস্থিত আছোঁ বৰ্তমান। এই তাইসকলৰ নতুন যি আদৰণি অনুষ্ঠান পয়তিমতাই, এই অনুষ্ঠানত উপস্থিত থাকি প্ৰথম আপোনাৰ কেনেকুৱা অনুভৱ হৈছে অলপ জানিব বিচাৰিছোঁ। প্ৰথমে আচলতে আমাৰ অসম সাহিত্য সভাই আজি যিটো আদৰ্শেৰে আগবাঢ়িছে, এই গোটেই আদৰ্শৰ মূল মন্ত্ৰটো হৈছে আমাৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত যিগৰাকী মানে আমাৰ ৰজাৰ ৰাজন্যবৰ্গৰ ভিতৰত চুকাফা তেখেতৰ যিটো অৱদান, এই যে সমগ্ৰ ক্ষুদ্ৰ ক্ষুদ্ৰ গোটক একগোট কৰি পেলাই এক বৃহৎ জাতি গঠন প্ৰক্ৰিয়াৰ যিটো আৰম্ভণি কৰিছিল চুকাফাই, সেই জাতিটোৰ আজি নতুন এটা মানে আদৰণি বা নতুন বৰ্ষৰ এটা আদৰণি আজি উৎসৱ পালন কৰিছে আমাৰ টাই আহোম যুৱ পৰিষদে। আৰু যেতিয়াই মোক আজি প্ৰায় তিনিমাহ আগতে এই কথাখিনি কৈছে, তেতিয়া মই সেই যিটো নেকি তেখেতসকলৰ যিটো আহ্বান বা অনুৰোধ, সেয়া মই ৰক্ষা কৰি মই প্ৰথম আজি ইয়ালৈ আহিছোঁ। আৰু এইবাবে আহিছোঁ যে যিটো জাতি গঠন প্ৰক্ৰিয়াত বা যি নেকি আমাৰ সামাজিক সংস্কাৰৰ ভূমিকাত যিটো জনগোষ্ঠীয়ে আটাইতকৈ মহিমামণ্ডিত বহু কাম কৰিছে, সেই জনগোষ্ঠীটোৰ যি নেকি আজি নতুন এটা বৰ্ষ, সেই বৰ্ষটোত অংশগ্ৰহণ কৰিবলৈ পাই মই যথেষ্ট সুখী হৈছোঁ। আৰু মোৰ ভাল লাগিছে যে শস্য পোৱাৰ পিছতেই আজিৰ এই দিনটোত আজি সকলোৱে ন ভাত খাব আৰু নতুন বছৰ আদৰণি জনাব। প্ৰায়বোৰ আমাৰ তিব্বতবৰ্মী বা মংগোলীয় জনগোষ্ঠীৰ এই ধৰণৰ এটা নতুন বৰ্ষৰ আমি এটা সমৰূপতা আমি পাওঁ, আৰু সেইকাৰণে আজি মই যথাৰ্থতে এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ পাই পেলাই মই যথেষ্ট সুখী হৈছোঁ আৰু আনন্দিত হৈছোঁ। এয়া এতিয়া অসম সাহিত্য সভাৰ যিটো আমাৰ মূল মন্ত্ৰ, আমাৰ অসমীয়া ঐক্য ৰক্ষা কৰা তথা অসমীয়া ভাষা উন্নতি বিকাশৰ ক্ষেত্ৰত তেওঁলোকৰ যি দায়িত্ব তেওঁলোকে পালন কৰি আহিছে বা তেওঁলোকৰ দায়িত্ব আছে, এই ক্ষেত্ৰত অসমৰ যিবিলাক ক্ষুদ্ৰ আঞ্চলিক ভাষা তেওঁলোকৰ বিকাশ তথা প্ৰতিষ্ঠা কৰাৰ যি এটা প্ৰচেছ চলিছে বা তেওঁলোকৰ প্ৰতিকে নিজকে নিজক প্ৰতিষ্ঠা কৰা বা বিকাশ কৰা, এই ক্ষেত্ৰত অসম সাহিত্য সভাই কেনেধৰণৰ পদক্ষেপ ল'ব বা এই ক্ষেত্ৰত কেনেধৰণৰ মন্তব্য আগবঢ়াব অসম সাহিত্য সভাই? চাওক, আজি মই আগতেই কৈছোঁ যে চুকাফাৰ যিটো নেকি আদৰ্শ, সেই আদৰ্শ মূল মন্ত্ৰ কৰি পেলাই আমি আগবাঢ়িছোঁ অসম সাহিত্য, যে এতিয়া আহোমেই হওক বা অন্যান্য সকলো সকলো জনগোষ্ঠীয়ে এতিয়া নিজৰ শিপাৰ সন্ধান আৰম্ভ কৰিছে, আৰু এই শিপাৰ সন্ধানৰ মূল মন্ত্ৰটো হৈছে ভাষা। আজি তাই এটা ঐতিহ্যমণ্ডিত ভাষা, আমাৰ ঐতিহ্যমণ্ডিত আমাৰ এটা সত্তা, আৰু আজি মোৰ ভাল লাগিছে যে আজি তাই ভাষাকো আজি আমাৰ এই জনগোষ্ঠীটোৱে নিজস্ব এটা মানে নিজস্ব এটা সংস্কৃতি ভাষা হিচাপে গঢ়ি তোলাৰ কাৰণে একান্ত প্ৰয়াস কৰিছে। আৰু অসম সাহিত্যৰ মূলনীতি সেইটোৱেই, আমি সকলো ভাষাৰ বাবে আমি দায়বদ্ধ, অসমৰ প্ৰতিটো জনগোষ্ঠীয় ভাষাৰ কাৰণে অসম সাহিত্য দায়বদ্ধ, প্ৰতিটো ভাষাৰ ধৰি লওক বিকাশৰ ক্ষেত্ৰত বা তেওঁৰ প্ৰতিষ্ঠাকৰণ যিটো এটা প্ৰচেষ্টা চলিছে, বিশেষকৈ আমাৰ তাইসকলৰ হয় নতুন আদৰণি অনুষ্ঠান, প্ৰত্যেকৰ নিজৰ বৰ আদৰণি যেনেকৈ বছৰৰ প্ৰথম অনুষ্ঠান থাকে, তাইসকলৰ নিজস্ব এটা অনুষ্ঠান আজি প্ৰতিষ্ঠা কৰি বা তেওঁলোকে বিকাশ কৰিছে বা নিশ্চয় পালন কৰিছে, গতিকে এই ক্ষেত্ৰত তেওঁলোকে আমাৰ অসম সাহিত্য সভাই বিশেষকৈ আপুনি যিটো অধিষ্ঠিত সেইসকলৰ ক্ষেত্ৰত সেই জেগাৰ পৰা এইখিনি ক্ষেত্ৰত আপোনালোকে সহায় বা কেনেকুৱা ধৰণৰ আপোনালোকৰ ধৰি লওক ভূমিকা পালন কৰিবলৈ চেষ্টা কৰিব? নাই, ইতিমধ্যে আমি তাই পূৰ্বাঞ্চল তাই সাহিত্য সভাৰ সৈতে আমাৰ এটা পাৰস্পৰিক বুজাবুজি আছে, আৰু যেতিয়া আমি তেখেতসকলে প্ৰাথমিক পৰ্যায়ৰ পৰা তাই ভাষাটোৰ কাৰণে বিকাশৰ কাৰণে তাই ভাষা শিকোৱাৰ কাৰণে যিটো প্ৰচেষ্টা, আমি বাৰে বাৰে আপোনালোকৰ সেই যিটো নেকি তাই মানে সাহিত্য সভাক আমি বাৰে বাৰে এটা কথা কৈছোঁ যে তাই ভাষাটো প্ৰাথমিক পৰ্যায়ত প্ৰচলনৰ কাৰণে যদি চৰকাৰে মানে অনীহা কৰে বা আমি যদি হেঁচা দিব লাগে, ইতিমধ্যে আমি যথেষ্ট পৰিমাণে হেঁচা দিছোঁ। আৰু এই প্ৰাথমিক পৰ্যায়ৰ পৰা যেতিয়া তাই ভাষাটো যেতিয়া আমি শিকিবলৈ আৰম্ভ কৰিব আমাৰ ল'ৰা ছোৱালীৰ পৰা, তেতিয়াহে বিকাশ সম্ভৱ হ'ব আৰু তেতিয়াহে ধৰক পুথি পাজি বা অন্যান্য প্ৰকাশনৰ প্ৰশ্নবিলাক আহিব, আৰু সেই পৰ্যায়টোত আমি অসম সাহিত্য সভা দায়বদ্ধ। আৰু ইতিমধ্যে আমি পূৰ্বাঞ্চল তাই সাহিত্য সভা বা অন্যান্য আমাৰ তাই জনগোষ্ঠীয় যিখিনি আমাৰ অনুষ্ঠান প্ৰতিষ্ঠান আছে সকলোকে আমি কৈছোঁ যে আমি যি কৰিব লাগে অসম সাহিত্য সভা আমি কৰিবৰ কাৰণে আমি আগবাঢ়ি যাওঁ। এইখিনি ঠিকে এনেকুৱা ধৰণৰ এটা কথা প্ৰশ্ন যে অসম যি ঐক্য এটা আমাৰ প্ৰতিষ্ঠাৰ লগত আমাৰ অসম সাহিত্যৰ ভূমিকা লৈছে বা আমাৰ একতা যিটো আমাৰ এটা তেওঁলোকৰ মূল মন্ত্ৰ, এই ক্ষেত্ৰত আঞ্চলিক ভাষা যেনে তাই অসম ভাষাটো নিজক প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত বেলেগে ঠিক তেনেকুৱা ধৰণৰ নিজস্বতা বৈশিষ্ট্য তেওঁলোকৰ মূল মন্ত্ৰলৈ আগবাঢ়িছে, এই ক্ষেত্ৰত অসম
অসমীয়া ঐক্য প্ৰতিষ্ঠাৰ ক্ষেত্ৰত কিবা বাধা আৰু বা তেনেকুৱা অসুবিধাৰ সৃষ্টি হ'বলৈ হ'ব নেকি? নহয়, কেতিয়াও নহয়। এটা কথা অৱশ্যে খাটা যে আজি অসমীয়া ভাষাটোৰ উত্তৰণত কিন্তু আমাৰ আহোমসকলৰ অৱদান মানে প্ৰথম, সেইটো কিন্তু খাটা। আজি আমি অসম অসমীয়া এই নামকৰণৰ ক্ষেত্ৰতো কিন্তু তাইসকলৰ অৰিহণা সৰ্বপ্ৰথম। কিন্তু এইটো কথা খাটাং যে যিটো ঐতিহ্য পৰম্পৰালৈ আজি তাই সংস্কৃতি গঢ়ি উঠিছে, এই সংস্কৃতি কিন্তু মূল আধাৰ তাই ভাষা। এই ভাষাটো যদি অস্বীকাৰ কৰোঁ তেতিয়া তাই সংস্কৃতি আমি অস্বীকাৰ কৰিব লাগিব। আৰু সেইকাৰণে তাই ভাষাটোৰ যিটো নেকি মানে সমবিকাশৰ কাৰণে যদি আজি সকলোৱে আমি কিন্তু দায়বদ্ধ দেই, আমি আজি যেনেকৈ বড়ো ভাষাৰ কাৰণে আমি দায়বদ্ধ, ৰাভা ভাষাৰ কাৰণে, মিচিং ভাষাৰ কাৰণে, সকলো ভাষাৰ কাৰণে দায়বদ্ধ। আৰু প্ৰত্যেকটো ভাষা যেতিয়া পৰিস্ফুট হ'ব, বিকাশ হ'ব, তাৰ মাজতে আমাৰ যিটো নেকি অসমীয়া ভাষা সংযোগী, সেই সংযোগী ভাষা হিচাপে অসমীয়া ভাষাই সুন্দৰভাৱে কাম কৰি আছে এই তাহানিৰ পৰা আজিও কৰিব। আৰু কিন্তু সংযোগী ভাষা যদি দুৰ্বল হৈ যায় তেতিয়াহ'লে কিন্তু আমাৰ মাজত কিছুমান বৈষম্য আহি যাব। আৰু মই জানো যে তাই আমাৰ সকলো মানে ভাষীয়ে নিজৰ ভাষাটোৰ উপৰিও অসমীয়া ভাষা কিন্তু কেতিয়া এৰিব নোৱাৰে। কাৰণ মই যেনেকৈ ধৰা আজি দেখিছোঁ যে বহু জনগোষ্ঠী এতিয়া আজি ৰাভা বা ৰাজবংশী মানুহখিনিয়ে ৰাজবংশী ভাষাটোৰ মাজেদিহে মানে অসমীয়া ভাষাটোৰ মানে তেওঁলোকে মানে কেতিয়াও পাহৰিব নোৱাৰে, তেওঁলোকে নিজৰ ভাষা বুলিয়েই কয়। একেধৰণে ৰাভাবিলাকেও কয়, বড়োখিনিয়ে যেনিবা এতিয়া যদিও কৈছে যে বড়োখিনি বড়ো ভাষাৰ কাৰণে কাম কৰি আছে, তেওঁলোকেতো অসমীয়া ভাষা নোকোৱাকৈতো কেতিয়াও ক'তো চলিব নোৱাৰে। এইখিনি আপোনাৰ কথা মতে দায়িত্ব দায়বদ্ধতা যিটো আছে বুলি কৈছে, হয়, গতিকে আপুনি তাই হেতুবাৰ উপস্থিতি ইয়াৰ প্ৰমাণ বুলি আমি ভাবিছোঁ। নিশ্চয়, গতিকে এই ক্ষেত্ৰত সুদূৰ ভৱিষ্যতে আৰু ভাল এটা সম্পৰ্ক বা প্ৰতিষ্ঠাৰ কাৰণে, তাই ভাষা প্ৰতিষ্ঠাৰ কাৰণে অসম সাহিত্য সভাই পদক্ষেপ ল'ব বুলি আশা ৰাখিল। আৰু আমাৰ তাই হোম চিনেমাখনৰ পৰা আপোনালৈ ধন্যবাদ তথা ৰংগভাৱে জ্ঞাপন কৰি আমাৰ কথোপকথন ইয়াতে সামৰিলোঁ। ময়ো আপোনালোকলৈ আজি এই নতুন বৰ্ষত মোৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু তাই ভাষা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত অসম সাহিত্য সভাই নিজৰ কৰণীয়খিনি কৰি যাব। ঠিক আছে, ৰংগভাৱে।